সংসদ ভৱনৰ নিৰাপত্তাত ভয়ংকৰ ত্ৰুটি। 19 বছৰ পুৰণি সঁজুলিৰে চলিছে সংসদ ভৱনৰ নিৰাপত্তা, নাই পৰ্যাপ্ত নিৰাপত্তাৰক্ষী। বুধবাৰৰ দিনটোত এক অনাকাংক্ষিত ঘটনাৰ সন্মুখীন হয় সংসদ ভৱন। 2001 চনৰ সংসদ ভৱন আক্ৰমণৰ 22 বছৰ পূৰ্তিৰ দিনাই পুনৰ এবাৰ আতংকময় পৰিৱেশৰ সৃষ্টি হয় সংসদ ভৱনৰ ভিতৰত। সংসদ ভৱনত সংঘটিত আক্ৰমণৰ 22 বছৰ পূৰ্ণ হোৱাৰ দিনাই দুই যুৱকে স্মোক বোমাৰে লোকসভাৰ ভিতৰত সৃষ্টি কৰে আতংকময় পৰিৱেশৰ। বুধবাৰে লোকসভাৰ কাৰ্যকলাপ চলি থকাৰ সময়তে দুজন ব্যক্তিয়ে দৰ্শনাৰ্থীৰ গেলেৰীৰ পৰা সদনৰ চেম্বাৰত জঁপিয়াই পৰে আৰু তাৰ পিছতে স্মোক বোমা ফুটাই এক আতংকময় পৰিৱেশৰ সৃষ্টি কৰে লোকসভাৰ ভিতৰত। লোকসভাত জঁপিয়াই পৰি একনায়কত্ববাদ নচলিব বুলি শ্লোগান দিয়াৰ লগতে অধ্যক্ষৰ ফালে আগুৱাই যায় দুই ব্যক্তি। ইপিনে লোকসভাৰ বাহিৰতো সৃষ্টি হয় একেই ধৰণৰ পৰিৱেশ। ঘটনা সন্দৰ্ভত ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে 5 জনকৈ অভিযুক্ত। আনহাতে এতিয়াও পলাতক অৱস্থাত আছে আন এজন। গ্ৰেপ্তাৰ হোৱাকেইজনৰ বিৰুদ্ধে ৰাষ্ট্ৰদ্ৰোহৰ ধাৰাত ৰুজু কৰা হৈছে গোচৰ। উল্লেখ্য যে প্ৰাৰম্ভিক তদন্তত পোহৰলৈ অহা তথ্য অনুসৰি অভিযুক্তই জোতাৰ ভিতৰত স্মোক বোমালৈ প্ৰৱেশ কৰিছিল সংসদৰ ভিতৰত। কিন্তু এই ক্ষেত্ৰত ডাঙৰ প্ৰশ্নটো হৈছে 4 তৰপীয়া নিৰাপত্তা ভাঙি স্মোক বোমালৈ প্ৰৱেশ কৰিলে কেনেকৈ। 2004 চনতে ক্ৰয় কৰা হৈছিল সংসদৰ নিৰাপত্তাৰ সঁজুলি। নিৰাপত্তাৰক্ষীত বিগত 10 বছৰে হোৱা নাই নতুন নিযুক্তি। ইপিনে এই ঘটনা সংঘটিত হোৱাৰ পিছতে পোহৰলৈ আহিছে এক উদ্বেগজনক তথ্য। তথ্য অনুসৰি সংসদত যিবোৰ নিৰাপত্তাৰ সঁজুলি আছে সেইসমূহ 19 বছৰ পুৰণি। লগতে বিগত 10 বছৰ ধৰি সংসদৰ নিৰাপত্তাৰক্ষী বাহিনীত নতুনকৈ হোৱা নাই নিযুক্তি। সংসদীয় নিৰাপত্তাৰ সৈতে জড়িত এগৰাকী শীৰ্ষ বিষয়াৰ ভাষ্য অনুসৰি যদি স্মোক বোমা জোতা বা মোজাত লুকুৱাই লৈ যোৱা হৈছিল তেন্তে EDFMD অৰ্থাৎ ডোৰফ্ৰেম মেটেল ডিটেক্টৰত ধৰা পৰিব লাগিছিল। কিন্তু নিৰাপত্তাৰ সঁজুলিসমূহ পুৰণি হোৱাৰ বাবে সম্ভৱতঃ ধৰা নপৰিল। উল্লেখ্য যে 2004 চনতেই ক্ৰয় কৰা হৈছিল সংসদ ভৱনৰ সুৰক্ষাৰ সঁজুলি। ইপিনে ইয়াৰ লগে লগে এই কথাও পোহৰলৈ আহিছে যে যোৱা 10 বছৰ ধৰি সংসদৰ নিৰাপত্তা বাহিনীত নতুন নিযুক্তি হোৱা নাই আৰু বৰ্তমান সময়ত খালী হৈ আছে প্ৰায় 150 জন নিৰাপত্তাৰক্ষীৰ পদ। এই কথা পোহৰলৈ অহাৰ পিছতে এতিয়া নিশ্চিতভাৱে উত্থাপন হয় প্ৰশ্ন, গৃহ মন্ত্ৰালয়ে অৱজ্ঞা কৰি আহিছে নেকি সংসদ ভৱনৰ সুৰক্ষাৰ বিষয়। নিউজ ডেস্ক ৰিপৰ্ট, দি ক্ৰছ কাৰেণ্ট।